হয় নমস্কাৰ ফ্ৰেণ্ড স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেলটো ঠাই ভিডিঅ'টোলে ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকে এটা ৰিকুৱেষ্ট কৰোঁ যে আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব তেতিয়া যিকোনো ইনফৰ্মেশ্যনবিলাক আপোনালোকে লগালগ প্ৰথমতেই পাই থাকিব ঠিক আছে এতিয়া আপোনালোকে এটা নতুন জব ইনফৰ্মেশ্যনটো আহিছে আৰু জব ইনফৰ্মেশ্যনটো আহিছে জ্যোতি একাডেমী গোলাঘাট আপোনালোকৰ গোলাঘাটত আছে এইখন স্কুল আৰু তাত আপোনালোকৰ নতুনকৈ কিছুমান পোষ্ট খালী হৈছে তথা স্কুলখনত শিক্ষকৰ পোষ্ট খালী হৈছে আৰু তাৰ কাৰণে আপোনালোকৰ কেণ্ডিডেটবিলাকৰ পৰা এপ্লিকেশ্যন বিচাৰিছে অৰ্থাৎ আপোনালোকৰ বায়'ডাটা ষ্টেণ্ডাৰ্ড ফৰ্ম বিচাৰিছে আৰু এতিয়া হৈছে আপোনালোকৰ পোষ্টটো ওলাইছে জ্যোতি একাডেমী গোলাঘাট আৰু ৰিক্ৰুইটমেণ্ট 2018 আৰু পোষ্ট হৈছে টি জি টি পোষ্ট অৰ্থাৎ বিভাগটোৰ নাম দিছে তাত আপোনালোকৰ যোনখন স্কুল আছে স্কুলখন আপোনালোকৰ জ্যোতি একাডেমী দৈগ্ৰুং গোলাঘাট আপোনালোকৰ এইটো জেগাত আছে স্কুলখন আৰু তাত ভাগ কৰিছে আপোনালোকৰ দুটা বিভাগত আছে পোষ্টবিলাক আৰু পোষ্টৰ সংখ্যাটো দিয়া নাই অৰ্থাৎ আপোনালোকৰ দুটা বিভাগত ল'ব ইয়াত বিভিন্ন ধৰণৰ টিচাৰ ল'ব আৰু প্ৰথম পোষ্টটো হৈছে আপোনালোকৰ প্ৰথম বিভাগটো হৈছে টি জি টি আৰু ট্ৰেইনী গ্ৰেজুৱেটেড টিচাৰ আৰু তাত আপোনালোকৰ ইংলিছ মেথামেটিক্স ছ'চিয়েল ছায়েন্স ছায়েন্স জিঅ'গ্ৰাফি আৰু হিন্দী এই গোটেইকেইটা বিষয়ৰ ওপৰত টিচাৰ ল'ব আৰু দুই নম্বৰতে হৈছে আপোনালোকৰ বি মণ্টেছৰী টিচাৰ ফৰ প্লে স্কুল ঠিক আছে তাৰপিছত আহিলে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন এডুকেশ্যন কোৱালিফিকেশ্যনটো আপোনালোকৰ যোনটো প্ৰথম হৈছে টি জি টি ট্ৰেইনী গ্ৰেজুৱেটেড টিচাৰ তাৰ কাৰণে আপোনালোকৰ কেণ্ডিডেটজন গ্ৰেজুৱেটেড হ'ব লাগিব আৰু লগতে দিছে ডিচেৰেবল ছাবজেক্ট অৰ্থাৎ আপোনালোকৰ যোনকেইটা ছাবজেক্ট আছে ইংলিছ মেথামেটিক্স এই ছাবজেক্টকেইটাত আপোনালোকে গ্ৰেজুৱেটেড কমপ্লিট কৰা হ'ব লাগিব তেতিয়া আপোনালোকে পোষ্টটোত এপ্লাই কৰিব পাৰিব ঠিক আছে আৰু পোষ্টটোৰ নাম দিব আপোনালোকে টি জি টি আৰু দুই নম্বৰতে হৈছে মণ্টেছৰী টিচাৰ তাত আপোনালোকৰ ল'ব কেণ্ডিডেটজন এছ এছ পাছ কৰিব লাগিব হায়াৰ ছেকেণ্ডেৰী যিকোনো ষ্ট্ৰীমৰ পৰা লগতে তেওঁলোকৰ ডিপ্ল'মা থাকিব লাগিব আৰ্লিয়েষ্ট চাইল্ডহুড কেয়াৰ এণ্ড মণ্টেছৰী ট্ৰেইনিং অৰ্থাৎ আপোনালোকৰ মণ্টেছৰী ট্ৰেইনিং যোনেসকলে কৰি থৈছে তেওঁলোকে এই বস্তুত এপ্লাই কৰিব পাৰিব আৰু ইয়াত আপোনালোকৰ আহিছে নোট এটা আপোনালোকৰ এক্সট্ৰাকৈ নোট দিছে আৰু এইটো প্ৰিফাৰেঞ্চ দিয়া হ'ব যদি আপোনালোকৰ টেট বি ই ডি নাইবা ডি ই ডি থাকে তেতিয়াহ'লে আপোনালোকক অগ্ৰাধিকাৰ দিয়া হ'ব অৰ্থাৎ আপোনালোকৰ যে ইংলিছৰ চাৰ্টিফিকেট আছে বি ই ডি নাইবা টেটৰ তেতিয়াহ'লে আপোনালোকক অগ্ৰাধিকাৰ দিয়া হ'ব চ' এইখিনিতে সকলোৱে সুধিব যে যদি গ্ৰেজুৱেটেড থাকে তেতিয়া এপ্লাই কৰিব নোৱাৰিম নেকি যদি টেট বা বি ই ডি এইকেইটা নাথাকে চ' এইটো কোনো কথা নাই যদি আপোনালোকৰ টেট নাইবা বি ই ডি নাথাকে তেতিয়াও আপোনালোকে এপ্লাই কৰিব পাৰিব কাৰণ আপোনালোকৰ গ্ৰেজুৱেটত সেই ছাবজেক্টকেইটাৰ ওপৰত ল'ব লাগিব যোনকেইটা আপোনালোকৰ দিছে ইংলিছ হিন্দী আৰু মেথামেটিক্স সেই ছাবজেক্টকেইটা গ্ৰেজুৱেটেড হ'লে আপোনালোকৰ এপ্লাই কৰিব পাৰিব আপোনালোকৰ টেট বি ই ডি নাথাকিলেও হ'ব আৰু থাকিলেও আপোনালোকে এপ্লাই কৰিব পাৰিব সেইটো বুজাইছে হাউ টু এপ্লাই আপোনালোকে কেনেদৰে কৰিব তাৰ কাৰণে আপোনালোকে এখন প্লেইন পেপাৰ ল'ব আৰু পেপাৰখনত আপোনালোকৰ নিজৰ নাম লিখিব তাৰ ছাইডত লিখিব আপোনালোকে যোনটো পোষ্টত এপ্লাই কৰে সেইটো পোষ্টৰ নাম লিখিব লগতে আপোনালোকৰ যিটো পাৰ্মানেণ্ট এড্ৰেছটো সেই এড্ৰেছটো লিখিব তাৰপিছত লিখিব আপোনালোকৰ যিটো এড্ৰেছ হয় কমিউনিকেশ্যন সেইটো এড্ৰেছটো লিখি দিব তাৰপিছত আপোনালোকক কণ্টেক্ট নম্বৰ দিব জিমেইল এইবিলাক দি দিব তাৰপিছত আপোনালোকৰ ইয়াত এজটো দিব বয়সটো 1 জানুৱাৰী 2018 আপোনালোকৰ কিমান বয়স হৈছে সেইটো দিব আৰু এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ সকলোবিলাক ডকুমেণ্ট ইয়াত দি দিব লগতে আপোনালোকৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ থাকিলে সেইটো দিব লগতে পাছপৰ্ট ছাইজ ফটো দি দিব আৰু তাৰপিছত আপোনালোকৰ যোনখিনি ডকুমেণ্টছ আছে ডকুমেণ্টছখিনি আপোনালোকে সকলোখিনি ছেল্ফ এটেষ্ট কৰি ল'ব কৰি পিনি তাত গাঁঠি দিব গাঁঠি পিনি পঠিয়াই দিব লাগিব আৰু পঠিয়াই দিব লাগিব আপোনালোকৰ এটা এড্ৰেছত আৰু সেই এড্ৰেছটো এইটো হৈছে ইয়াত দিছে এড্ৰেছটো টু দ্য অফিচ অফ ডাইৰেক্টৰ জ্যোতি একাডেমী দৈগুং গোলাঘাট আসাম পিন 7 8 5 7 0 2 আৰু সেই এড্ৰেছটোত আপোনালোকৰ সকলোবিলাক আপোনালোকৰ ডকুমেণ্টছ গাঁঠি পিনি এড্ৰেছটোত পঠিয়াই দিব লাগিব তাৰপিছত আপোনালোকে ইয়াত দুটা কণ্টেক্ট নাম্বাৰ দিছে যদি আপোনালোকক কিবা সুধিবলগীয়া থাকে এই কণ্টেক্ট নাম্বাৰ দুটাত আপোনালোকে ফোন কৰিব পাৰিব লগতে আপোনালোকৰ তাত এটা জিমেইল আই ডি তেওঁলোকে দি দিছে অফিচৰ ফালৰ পৰা আৰু আপোনালোকে লাষ্ট ডেট দিছে ইয়াত 30/12/2018 অৰ্থাৎ আপোনালোকে ডিচেম্বৰ মাহৰ 30 তাৰিখলৈকে পোষ্ট কৰি থাকিব পাৰিব অৰ্থাৎ ডাকঘৰ যোগেদি এই এড্ৰেছটোত পঠিয়াই দিব পাৰিব ঠিক আছে চ' কিবা বুজি নাপালে আপোনালোকে মোৰ ভিডিঅ'ৰ তলত কমেণ্ট কৰিব মই বুজাই দিম আৰু ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকে এটা লাইক কৰিব লগতে ফ্ৰেণ্ডসকলক শ্বেয়াৰ কৰি দিব আৰু যিকোনো ধৰণৰ ইনফৰ্মেশ্যন পাই থাকিবলৈ আপোনালোকে চেনেলটো চাই থাকিব চ' এতিয়া বাই থেংক ইউ জয় আই অসম